Hi everyone, ব'লক আজি আমি মে' মাহৰ প্লেনিং কৰোঁ। মই মোৰ প্লেনাৰ উলিয়াই ল'লোঁ, মে' মাহ উলিয়াই লৈছোঁ আৰু এতিয়া আমি এইটো মাহৰ প্লেনিং কৰিম। এইটো মাহত অৱশ্যে বিশেষভাৱে একো প্লেনিং নাই। সঁচা কথা ক'ব গ'লে এইটো মাহত মই একো বিশেষ ভাবি ৰখা নাই। লেটছ চি হোৱাট হেপেন। বাট কৰিম বুলি ভাবিবলৈ তেনেকুৱা প্লেন কৰি থোৱাত একো নাই। So I don't know how it will work, but yeah, we have to plan, right? So May মাহ will be begin. গতিকে ব'লক প্ৰথমতে আমি এটা মটিভেশ্যনেল কোটেৰে মাহটো আৰম্ভ কৰোঁ, যাৰ কাৰণে মই লৈছোঁ এইখন চিটৰ পৰা এইটো ল'ম। এই কোটটো যিহেতু মোৰ প্লেনাৰত মই কৈছিলোঁৱেই ছেল্ফ কেয়াৰ ইম্পৰ্টেণ্ট, চ' তাৰ ওপৰতে মই এইটো কোট ৰাখিছোঁ। এইটো মই লগাই ল'ম ইয়াতে। চ' এটা বহুত ধুনীয়া কোডেৰে আমি মাহটো আৰম্ভ কৰিম। নেক্সট মই ফাৰ্ষ্ট কৰিম মাহটোত কৰিব লগা কামখিনি। আপোনালোকক কৈছোঁৱেই অলৰেডি যে এইটো মাহত বিশেষ একো নাই। মই নিজেও নাজানো কি কৰিম ভিডিঅ'ৰ কাম যি য'ত থাকিব সেইবিলাকতো কৰিব লাগিব বাৰু, কিন্তু তাৰ বাহিৰে যিবিলাক আমাৰ কিছুমান থাকে ন, তেনেকুৱা একো ভাবি ৰখা নাই। এইটো মোৰ কোৱাৰ্টাৰলি যি ৰুটিন, বাথৰুম ডিপ ক্লিনিং, এইটো কৰিব লাগিব এইটো মাহত, যাৰ কাৰণে এখন লিখি থোৱা হৈছে। সেইটোৱে মই ফাৰ্ষ্টে টুটোত লিখিম। এখন মই নেক্সট জুন জুলাই মে'ৰ লাষ্টত হ'ল, মে' জুন জুলাই হৈ গ'ল, দেন আগষ্টৰ লাষ্টত হ'ব। চ' এইখন মই আগষ্টলৈ শ্বিফ্ট কৰিম। মই এনেকৈ কৰোঁ, যিবোৰ কোৱাৰ্টাৰলি ৰুটিন থাকে, কাৰণ এভৰি মান্থ মই বহুত কাম কৰিব নিবিচাৰোঁ। চ' এখন যাব আগষ্টৰ লাষ্ট উইকত। চ' মে' মাহৰ লাষ্টৰ ফালে মই বাথৰুম ডিপ ক্লিনিং কৰিম। কিন্তু মে'ত এটা প্লেনিং আছে। 29ত মোৰ মাৰ ঘৰত পূজা আছে, চ' আমি ছেটাৰডে যাম। গতিকে বাথৰুম ডিপ ক্লিনিঙৰ কামটো মই 21st কৰিব লাগিব। আদাৰৱাইজ মই 28লৈ থ'লোঁ হয়, কিন্তু যিহেতু সেইটো কাম আছে, সেইকাৰণে আমি 21st কৰিব লাগিব। চ' এতিয়া মই লিখি ল'ম। পূজা আছে 29ত, চ' আগতে আপোনালোকে চাগে দেখিছিলে মই ডেটবিলাকত এটা হেৰি লগাওঁ, কিন্তু এবাৰ নাই লগোৱা, কাৰণ এবাৰ মোৰ লগাব মন যোৱা নাই, একদম চিম্পল ৰাখিছোঁ। এগেইন এটা মটিভেশ্যনেল কোট মই ৰাখিম ইয়াত, লাভ দিছ লাইফ। নেক্সট মোৰ এটা ইণ্টাৰভিউ আছে, যিটো হ'ব ইয়াতে 1 বা 2 তাৰিখৰ ভিতৰত এটা ইণ্টাৰভিউ আছে। ডেটটো এতিয়ালৈকে কনফাৰ্ম হোৱা নাই, কনফাৰ্ম হোৱাৰ পিছত মই লিখি দিম। আৰু তেনেকৈ কাম নাই এইটো মাহত, মই আপোনালোকক কৈছোঁৱেই। মোৰ প্লেনাৰ ছেটআপটো মে বি ছেটাৰডে মই আপলোড কৰি দিম।
ছেটাৰডে যাব। দেন মই যিটো ইণ্টাৰভিউ কথা আপোনালোকক আছে বুলি কৈছোঁ, সেইটো যদি মোৰ ঠিকে যায় দেন মে বি 10th জইনিং কৰিব লাগিব। চ' এইটো মই এটা বুক মাৰ্ক কৰি ৰাখিছোঁ। ইফ এভৰিথিং গ'জ ৱেল দেন আমি 4 বা 3-4 ভিতৰত আহি যাব গাড়ী, আৰু তেতিয়াই আমি ভিজিট কৰিব লাগিব। চ' এইটো এনেকৈ ৰাখিছোঁ। আৰু তেনেকৈ একো কাম নাই এইটো মাহত, মানে মোৰ একো প্লেন নাই একচুৱেলি এইটো মাহৰ কাৰণে। একদম চিম্পল